नमस्कार पुनः एक नतुन भिडिओ लगे स्वागत चाहिए तपन शार सृष्टि साधना आपल देखिसे मुहूर्त मैं उपस्थित आसो एन अरण्यर मजद चारिफाले सेउजिया गस गसनी और ये अरण्य बुली कले एगराकी विशेष व्यक्तिर नाम आमार मनलै आहे निजर कर्मराजिर जरिए देशर लगते विदेशतो समादृत हुआ एगराकी व्यक्ति हुइसे अरण्य मानवख्यात जादव पायेंग। निजे अकले एखन अरण्य सृष्टि करा जादव पायेंग एबार आमंत्रित हुइसे मेक्सिकोलै। उत्तर अमेरिकान देश मेक्सिकोत अरण्य सृष्टिर बाबे आमंत्रण करा हुइसे जादव पायेंगक और तार बाबे मेक्सिकोर सरकारे तेओ सुविधा दिब तीनी माह धरि मेक्सिकोत थकार सुविधा दिब और लगते समग्र प्रक्रियाटो दस बछर धरि तेओ तात चलाई थाकिब अर्थात दस बछरलै मेक्सिकोत अरण्य गढ़िब जादव पायेंगे। प्रत्येक बछरे सेप्टेम्बर अक्टोबर और नवेम्बर ए तीनी माह दिन तेओ मेक्सिकोत थाकिब। এইগৰাকী বিশেষ ব্যক্তিৰ কথাৰে আজি এই ভিডিঅটো আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। যাদৱ পায়েঙৰ বহু নজনা কথা এই ভিডিঅটোত আমি আপোনালোকক দেখুৱাম, আপোনালোকক জনাম। গতিকে ভিডিঅটো শেষলৈকে চাব আৰু আশা কৰিছোঁ আপুনিও যাদৱ পায়েঙৰ এই কৰ্মৰাজিৰ জৰিয়তে অনুপ্ৰাণিত হ'ব পৰিৱেশ সংৰক্ষণৰ বাবে, পৰিৱেশ ৰক্ষণাবেক্ষণৰ বাবে। এতিয়া আৰু গছৰ অবিহনে পৃথিৱী কোনো বচাব নোৱাৰে। সেয়েতা বিশ্বৰ সকলো ধৰ্মালি যাদৱ পায়েঙ দ্য ফৰেষ্ট মেন অফ ইণ্ডিয়া। ভাৰতৰ অৰণ্য মানৱখ্যাত যাদৱ পায়েঙৰ জন্ম হৈছিল 1963 চনত যোৰহাট জিলাৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ মাজৰ বৰঘোগ নামৰ এটা চাপৰিত। পিতৃ লক্ষীৰাম পায়েং আৰু মাতৃ আফুলি পায়েঙৰ 13টা সন্তানৰ ভিতৰত যাদৱ পায়েং আছিল তৃতীয় সন্তান। পায়েঙৰ ছবছৰ বয়সত ওচৰৰ বহু ঠাইৰ লগতে তেওঁলোকৰ গাঁওখনো ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াত জাহ গৈছিল। ফলত সেই চাপৰিৰ পৰা গাঁৱৰ মানুহবোৰ দূৰ দূৰণিলৈ উঠি গৈছিল। কিন্তু কেইবছৰমানৰ পিছতে ব্ৰহ্মপুত্ৰই তাত পুনৰ চাপৰি গঢ়াত কিছু সংখ্যক মানুহ পুৰণি গাঁৱলৈ ঘূৰি আহিল আৰু বহুতো নাহিল। শৈশৱত আনৰ ঘৰত থাকি পঢ়া শুনা কৰা যাদৱ পায়েঙে দশম শ্ৰেণীলৈকে অধ্যয়ন কৰিছিল। কিন্তু আৰ্থিক অনাটনৰ বাবে তেওঁৰ পঢ়া শুনা আৰু অধিক আগবঢ়াব নোৱাৰিলে। 19 বছৰমান বয়সত এটি হৃদয়স্পৰ্শী ঘটনাৰ সন্মুখীন হৈছিল যাদৱ পায়েং। তেওঁ দেখিছিল বাঢ়নী পানীত উটি অহা সাপবোৰ পানী শুকাই যোৱাৰ পিছত নদীৰ কাষত মুকলি ঠাইত পৰি আছিল। ৰ'দৰ তাপ সহ্য কৰিব নোৱাৰি বালিতে শতাধিক সাপ জঠৰ হৈ গৈছিল। একেদৰে গৰমৰ বাবে গৰুবিলাক আৰু কুকুৰবিলাকো পানীলৈ নামি গৈছিল। গৰমত মৰিবলৈ ধৰা সাপবোৰ দেখি পায়েঙৰ চকুলো ওলাই আহিছিল আৰু সেই তেতিয়াই ওচৰ চুবুৰীয়া বয়োজ্যেষ্ঠজনৰ পৰা এই ঘটনাৰ সমাধান সূত্ৰ বিচাৰিছিল যাদৱ পায়েঙে। বয়োজ্যেষ্ঠজনৰ পৰামৰ্শমতে প্ৰথমতে 50টামান বাহৰ মুহা বালিচৰত ৰুই দিছিল যাদৱ পায়েঙে। তাৰপিছত এজোপা দুজোপা কৰি আৰম্ভ কৰিছিল গছপুলি ৰোৱাৰ। 1979 চনমানৰ পৰাই ওৱনা চাপৰি নামৰ সেই ঠাইটুকুৰাত বিভিন্ন গছপুলি ৰোৱাৰ লগতে প্ৰতিপাল কৰাৰ কাম নিৰলসভাৱে চলাই গ'ল যাদৱ পায়েঙে। এটি দুটিকৈ গছপুলি ৰোওঁতে ৰোওঁতে ঠাইখন ডাঙৰ হাবিত পৰিণত হ'ল। যাদৱ পায়েঙৰ ঘৰুৱা নাম মোলাইৰে হাবিখন বিখ্যাত হ'ল মোলাই কাঠনি হিচাপে। মোলাই কাঠনি হিচাপে পৰিচিত সেই হাবিখনত এতিয়া হাতী হৰিণাকে ধৰি বিভিন্ন জীৱ জন্তু আৰু চৰাই চিৰিকটিয়ে নিশ্চিন্ত মনে বসবাস কৰে। বৰ্তমান 5.5 বৰ্গ কিলোমিটাৰ অৰ্থাৎ 4,100 বিঘাতকৈও অধিক মাটিৰ অৰণ্যত পৰিণত হ'ল যাদৱ পায়েঙৰ দ্বাৰা সৃষ্টি কৰা মোলাই কাঠনি। ২০০৯ চনৰ কথা। এজন ফটোগ্ৰাফাৰে বিভিন্ন চৰাই চিৰিকটি ফটো উঠাবলৈ ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে যি চাপৰি অঞ্চল আছিল সেই চাপৰি অঞ্চলত ঘূৰি ফুৰিছিল আৰু তেতিয়া তেওঁ নাতিদূৰত এখন অটব্য অৰণ্য দেখি আচৰিত হৈ সেই অৰণ্যখনৰ ওচৰত চাপি গৈছিল। তেতিয়া তাতে তেওঁ এই মানুহজনক অৰ্থাৎ যাদৱ পায়েঙক লগ পাইছিল, দেখিছিল। কিন্তু সেই সময়ত যাদৱ পায়েঙে কি কৰিছিল জানেনে? এই যিজন ফটোগ্ৰাফাৰে ফটো উঠাবলৈ ঘূৰি ফুৰিছিল তেওঁক প্ৰথমতে চোৰাং চিকাৰী বুলি সন্দেহ কৰি আক্ৰমণ কৰিবলৈ লৈছিল আৰু এই ঘটনাটোৰ পিছত
সেই ফটোগ্রাফারজনের জড়িয়ে সমস্ত কাহিনী যেটা পোহরলে আহিল তার পিছর প্রায় বিখ্যাত হয়ে পড়ে যাদব পায়েং ওরফে মোলাই আর তেওঁ দ্বারা সৃষ্টি করা এই মোলাই কাথনিখন। এনেদরে নিজের কর্মরাজিরে দেশের লগতে বিদেশতো সমাদর লাভ করবলে সক্ষম হয়েছে অরণ্য মানব খ্যাত যাদব পায়েঙে। অকলেই এখন অরণ্যর জন্ম দিয়া যাদব পায়েং বিভিন্ন পরিবেশ সংক্রান্তীয় আলোচনা চক্রত অংশগ্রহণের বাবে আমন্ত্রিত হয়ে আহিছে বিদেশলৈও। আর বিদেশত লাভ করা অভিজ্ঞতারাজি নতুন প্রজন্মর মাজত বিলাই দি পরিবেশ সচেতনতা গড়ি তোলার ক্ষেত্রতো প্রয়াস অব্যাহত রাখিছে। এতিয়া আর গছর অবিহনে পৃথিবীক কোনো বসাব নয়, সেই এটা বিশ্বর সকল ধর্মালী লোক সকলে মাটি অকন অকন কিছুয়ে বিলাপ কৈছে, কিছুয়ে কান্দিছে, এই পৃথিবী বসা কিছুয়ে ডেন্স দিছে, তেনেকুৱা কন্ডিশনত সেইটোত হৈছিল। তার পাছতে আকৌ পেরিসলৈ 2014 চনত আমন্ত্রণ কৰিছে ইকনমিক্যাল ফর্ম ক্লাইমেট চেঞ্জত। তেতিয়া তেখেত সকলক সুধিছিল যে আপোনালোক সকলোৱে যিকিনি যি কৰিছে, বিশ্বৰ সকলো ধৰ্মালী লোক আছে, ভগৱানক কোনে দেখিছে? তাৰ উত্তৰ বিশ্ববাসীয়ে দিব নোৱাৰে। শেহতীয়াভাৱে অৰণ্য মানৱ যাদব পায়েঙলৈ মেক্সিকো চৰকাৰে আগবঢ়াইছে বিশেষ সন্মান। দেশখনৰ প্ৰকৃতি সংৰক্ষণ কাৰ্যসূচীক অধিক গতি দিয়াৰ বাবে যাদব পায়েঙক আমন্ত্ৰণ জনাইছে মেক্সিকো চৰকাৰে। দেশখনৰ 8,00,000 হেক্টৰ ভূমিত গছপুলি ৰোপণ কৰি অৰণ্য গঢ়ি তোলাৰ উদ্দেশ্যে ইতিমধ্যে মেক্সিকো চৰকাৰে এক চুক্তি সম্পাদন কৰিছে যাদব পায়েঙৰ সৈতে। সেই অনুসৰি প্ৰতিটো বছৰত 3 মাহ কাল মেক্সিকোত থাকিব অৰণ্য মানৱ যাদব পায়েং। প্ৰতি বছৰে ছেপ্টেম্বৰ, অক্টোবৰ আৰু নৱেম্বৰ মাহত মেক্সিকোত থাকি তেওঁ গছপুলি ৰোপণ কৰাৰ লগতে প্ৰতিদিনে 1,00,000 ছাত্ৰ ছাত্ৰীক দিব গছপুলি ৰোপণৰ প্ৰশিক্ষণ। অসমৰ পৰা তামোল আৰু নাৰিকলৰ পুলি নি মেক্সিকোত পৰীক্ষামূলকভাৱে ৰোপণ কৰিব যাদব পায়েঙে। এই কামৰ বাবে ইতিমধ্যে 10 বছৰৰ বাবে ভিছা প্ৰদান কৰা হৈছে যাদব পায়েঙক। উল্লেখযোগ্য যে আমেৰিকাৰ পৰিৱেশগত কামত সহযোগিতা কৰিবলৈ 7 ডিচেম্বৰত মেক্সিকান NGO ফাউণ্ডেশ্যন আষ্টেকাৰ সৈতে ইতিমধ্যে চুক্তি স্বাক্ষৰ কৰিছে যাদব পায়েঙে। অৰণ্য মানৱ যাদব পায়েঙৰ বিভিন্ন কৰ্মৰাজিৰ বিষয়ে আপোনালোকে দেখা পালে। এইবাৰ চাওঁ আহক যাদব পায়েঙলৈ আগবঢ়োৱা বিভিন্ন বঁটা সন্মান আদি বিষয়ক কিছু তথ্য। 2012 চনৰ 22 এপ্ৰিলত ধৰিত্ৰী দিৱসৰ দিনা জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে পায়েঙক প্ৰদান কৰে ভাৰতৰ অৰণ্য মানৱ উপাধি। 2012 চনতে যাদব পায়েঙে লাভ কৰে চেংচুৱাৰী এছিয়া ৱাইল্ডলাইফ বঁটা। 2015 চনৰ 26 জানুৱাৰীত যাদব পায়েঙক প্ৰদান কৰা হয় ভাৰতৰ চতুৰ্থ সৰ্বোচ্চ সামৰিক সন্মান পদ্মশ্ৰী। 2015 চনৰ 14 ফেব্ৰুৱাৰীত গুৱাহাটী বিশ্ববিদ্যালয়ে যাদব পায়েঙক প্ৰদান কৰে সন্মানীয় ডক্টৰেট ডিগ্ৰী। অনুৰোধ কৰিছোঁ বিশ্ববাসী, আহক আমি সকলোৱে মই যিমান গছ গছনি ৰুই বিশ্ববাসীক দেখালোঁ, আপোনালোকেও কৰক। এতিয়া পৃথিৱী সুন্দৰ, পৃথিৱীখন সুন্দৰ, সেউজীকৰণ হ'ব, তেতিয়া আমি জীয়াই থাকিব পাৰিম। সেয়া আছিল অৰণ্য মানৱ যাদব পায়েঙৰ কথা। এই ভিডিঅ'টো চাই নিশ্চয় আপুনিও অনুপ্ৰাণিত হৈছে। আমিও যাদব পায়েঙৰ দৰে পৰিৱেশ সংৰক্ষণৰ বাবে কাম কৰিব পাৰোঁ। এখন অৰণ্য সৃষ্টি কৰিব নোৱাৰিলেও অন্ততঃ ঘৰৰ আশে পাশে হওক বা নিজৰ অঞ্চলটোতে হওক এনেধৰণে গছপুলি ৰোপণ কৰি পৰিৱেশ সংৰক্ষণ কৰাৰ লগতে পৰিৱেশলৈ যথেষ্ট অৰিহণা আগবঢ়াব পাৰোঁ, যাৰ ফল আমি নিজেই ভোগ কৰিবলৈ পাম। যদি ভাল লাগিছে ভিডিঅ'টো তেনেহ'লে নিশ্চয় লাইক কৰিব পাৰিব, শ্বেয়াৰ কৰিব পাৰিব। আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব। যদি ভাল পাইছে নিশ্চয় লাইক কৰিব পাৰে, ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি দিব।